Hello everyone. আমি খান পিকে সাইকিয়া Parijat Nursery Jorhat পৰা আপোনাৰ লগতে কৈ আছে আমি যেটো ভিডিও ৰেডি কৰিছে এটো আমি টমেটো কাল্টিভেশন ওপৰতে কৰিছে ডোমেস্টিক ওয়ে এটো কমাৰ্শিয়েলিটি বেনাকা ভাইবল নহব বি পাৰে আমি জানে হলে বি ডোমেস্টিক ওয়েতে কেনেকা কৰিব এটো আমি সমঝাই দিব আপোনাৰ লগতে তো টমেটো আপুনি খান জানি আছে এটো ভেৰি মাছ পপুলাৰ ভেজিটেবল আছে এটো কাঁচা বি খাব পাৰে সবজি বনাই কিনি খাব পাৰে মাংস লগত খাব পাৰে ফিশ লগত খাব পাৰে আঞ্জা বনাই কিনি খাই মানুহ খান বেছি পপুলাৰ তো এইটো পৰা আমি যে ডোমেস্টিক ওয়েতে কৰিলে আপুনি প্ৰিজাৰ্ভেটিভ দি কিনে বি ৰাখিব পাৰে যদি আপোনাৰ যেটো অফ সিজনতে আপুনি যেটো ৰেইনি সিজনতে আপোনাৰ যেটো টমেটো আছে এটো প্ৰিজাৰ্ভেটিভ দি কিনে বি ৰাখিব পাৰে আৰু আচাৰ বনাই কিনে বি ৰাখিব পাৰে তো এইটো কাৰণে আমি ভাবিছে যে ঘৰতে আপুনি টমেটো কৰি লোৱাটো ভাল আইব আমি কেনেকা টমেটো ঘৰতে কৰিব এটা আমি সমঝাই দিব টমেটো মেইনলি মানুহটো উইন্টাৰতে কৰে হলে বি সামাৰতে বি কৰিব পাৰে একো দিগদাৰি নাই আমি যেটো ভ্যাৰাইটি এতিয়া ৰাখিছে টু দিস ওন্ডাৰ বয় বেলেগ ভ্যাৰাইটি বি লব পাৰে F1 হাইব্ৰিড লব পাৰে F1 হাইব্ৰিডৰ প্ৰডাকশনটো বেছি হৈ থাকে ফাৰ্স্ট অফ আপোনাৰ ৰিকোয়াৰমেন্টটো আছে একটা প্লান্ট আপোনাক লাগিব তো প্লান্ট আপুনি নাৰ্সাৰীৰ পৰা পাব নিজৰ পৰা বনাব পাৰে এটো F1 হাইব্ৰিড প্লান্টস মাৰ্কেট পৰা সিড আনি কিনে বনাইলে হৈছে তো এটো আপুনি পাই যাব সেকেন্ডলি আপোনাৰ হাতে লাগিব একটা বাস্কেট আমি আপোনাৰ লগতে যেটো বাস্কেট দেখাইছে এটো ফ্ৰিজ লাগা বাস্কেট ফ্ৰিজ বিক্রি কৰা মানুহ খান লগতে থাকে নহলে বি আপুনি এনেকা এৰেঞ্জমেন্ট কৰি লব পাৰে নহলে বেম্বু লাগা বাস্কেট বি বনাই লব পাৰে এটোতে বেছি কনভিনিয়েন্ট আছে কেলে পানীটো ৰেডি পৰা ৰেগুলাৰ পৰা ওলাই যায় এক্সট্ৰা পানীটো সদায় ওলাই যায় ইয়াতে থাৰ্ড কম্পোজিশনটো আছে যেটো মাটি আপুনি হালিব এটো কি হালিব এটো একটা ইম্পৰ্টেন্ট আছে মাটিটো একো নাই সিম্পল গাৰ্ডেন সয়েল আপোনাৰ লগতে এটো গাৰ্ডেন সয়েল ডেফিনেটলি থাকিব মাটিটো মিহিং কৰি কিনে লব লাগে 70% গাৰ্ডেন সয়েল লব আৰু 30% আপুনি কম্পোজ মেনিউৰ লব কম্পোজ ইন দা সেন্স আপুনি পোল্ট্ৰি মেনিউৰ বি লব পাৰে গাই লাগা গোবৰ বি লব পাৰে ভাৰ্মি কম্পোজ বি লব পাৰে পুৰণা পাতা মিলাই কিনে আপুনি কম্পোজ বনাই কিনে মেনিউৰ বি লব পাৰে হলে বি 30% যদি কম্পোজ লয় আৰু 70% যদি গাৰ্ডেন সয়েল লয় তেতিয়া বেছি সুন্দৰ হ'ব বেলেগ সামানটো একো বেছি দৰকাৰ নাই আৰু লগোৱা টাইমটো একো দিগদাৰি নাই এনি টাইম আপুনি লগাব পাৰে মৰ্নিং ইভিনিং এনে লগাব পাৰে উইন্টাৰ প্ৰিফাৰেবল উইন্টাৰ সিজনতে মানুহ খান বেছি লগাই থাকে তো এতিয়া ফাৰ্স্ট অফ মোস্ট ইম্পৰ্টেন্ট কথাটো আছে আপুনি কোন জায়গাতে এটো প্লান্ট খানটো লগাব তো বাস্কেটে আপুনি মাটি হালিলে আৰু এনেকা বাস্কেট লগালে না নিচতে পানীটো ওলাই যাব ড্ৰেনেজটো পুৰা হৈ যাব এটো কাৰণে আপুনি একটা কাপোৰ বা একটা কিবা বস্তা বা কিবা একটা টুকুৰা কাপড়া নিচতে হালিব লাগে নহলে 100% মাটিটো ড্ৰেনেজ হৈ গলে আপোনাৰ দিগদাৰি হ'ব আপোনাৰ যেটো মোস্ট ইম্পৰ্টেন্ট কথা আছে ঘৰ সাইডতে যত আপোনাৰ পানীটো ডাইৰেক্টলি তাতে নপৰে এনেকা জায়গাত বিচাৰিব লাগে মৰ্নিং সানৰাইজ ইজ গুড এটো মাস্ট এসেনশিয়াল মৰ্নিং সানৰাইজটো ভাল সামফালে হলে বি হ'ব বাট মৰ্নিং ইজ প্ৰিফাৰেবল মৰ্নিং হলে বেছি ভাল 2-1 ঘণ্টা 3 ঘণ্টা ৰ'দ পালে একো দিগদাৰি নাই ফুল সান নহলে বি হ'ব 2-3 আৱাৰ্স 4 আৱাৰ্স ইজ এনাফ তাৰ পাছতে আপুনি পানীটো এনেকা জায়গাতে ৰাখিলে ঘৰ সাইডতে আপুনি ৰাখিলে তাতে পানীটো ডাইৰেক্টলি প্লান্টস খানতে নিগিৰে তো এতিয়া কথাটো হৈছে প্লান্টস খান গিৰিলে কি হ'ব গিৰিলে আপোনাৰ ব্লাইট লাগ বুলি একটা বেমাৰ হ'ব ব্ল্যাক হৈ কিনে একটা বেমাৰ হ'ব এটো বেমাৰ লাগা নাম আছে ব্লাইট তো ব্লাইট প্ৰিভেন্ট কৰিবৰ কাৰণে আমি একটা আপোনাক সলিউশন দিব হলে বি আপুনি আমাৰ হিচাপটো আপুনি ঘৰতে যেতে খেতি কৰিব আপুনি প্ৰিভেনশনতে নেজাইলে ভাল যদি ব্লাইট হয় তেতিয়া আপুনি ফাংজিসাইড আপুনি মাৰিবলৈ হলে আপোনাৰ ওচৰতে একটা ফাংজিসাইড মেডিসিন থাকিব পাৰে যেটি হল সাফ এটো লাগা নাম আছে সাফ 2 গ্ৰাম পাৰ লিটাৰ কৰি কিনে আপুনি স্প্ৰে কৰিব পাৰে খালি একটা কথা মন ৰাখিব যদি সবজিটো মেচিউৰ হৈ কিনে আছে ডাঙৰ হৈ কিনে আছে এটো টাইমতে ফাংজিসাইডটো নাহালিলে ভাল আপোনাৰ ফ্যামিলিৰ কাৰণে এটো প্ৰবলেম হ'ব পাৰে কাৰণ এটো ফাংগাছটো সদায় হাৰ্মফুল আছে যদি বেছি আৰ্জেন্ট হয় এটো আপুনি হালিব পাৰে যদি আপুনি ঘৰ সাইডতে আপুনি হালে বৰষুণ লাগা পানী যদি ডাইৰেক্টলি নপৰে ৰেইনটো নপৰে তেতিয়া হলে তো ফাংগাছ লাগিবলৈ চান্সটো বেছি কম থাকিব তো এইটো হিচাপতে আমাৰ ঘৰ সাইডতে আপুনি কৰিলে এটো ভাল বাস্কেটে আপুনি কৰিলে পানী জমাবি নহয় তো গাছ কানটো ব্ল্যাক নহয় আৰু লাইট খান বি হ'বলৈ চান্সটো কমতি থাকিব ইনসেক্ট লাগা কথা বি এনেকাই আছে ইনসেক্ট বি আপুনি হালিবলৈ দৰকাৰ নাই হলে বি কেতিয়াবা আপুনি হালিলে আপুনি একটা বুলি কিনে একটা মেডিসিন আপোনাৰ লগতে আমি ৰিকমেন্ড কৰিব এটো আপুনি 10 লিটাৰ পানীতে যাব 5 গ্ৰাম আছে 10 লিটাৰ পানীতে যাব 0.5 গ্ৰাম পাৰ লিটাৰ এনে কৰিলে ইনসেক্টিসাইড এটো হালিব পাৰে হলে বি বেছি প্ৰবলেম নহলে ইনসেক্টিসাইড বি হালিবলৈ কাম নাই আপুনি বেস্ট ওয়ে হল আপুনি নাহালিলে আপোনাৰ হেলথ কাৰণে বেছি ভাল থাৰ্ডটো হৈছে যেতিয়া প্লান্টস খানটো লম্বা যাব এনেকা লম্বা যাব ডেফিনেটলি লম্বা যাব তো আপুনি একটা বাঁচ লাগা এনেকা চাং একটা বনাই কিনে ৰাখিব চাং বনাইলে এটো সাপোর্ট পাব যদি সিডটো যেতে প্ৰডাকশন হ'ব না সাপোর্টটো পাব আৰু একটা কথা আপোনাৰ লগত আমি শেয়াৰ কৰিব এটো হৈছে যেটো এক্সট্ৰা পাতা ওলাব যেটো বেছি পাতা ওলাব এক্সট্ৰা পাতা যেটো ওলাব আপুনি একটা চাকু লৈ কিনে না এক্সট্ৰা পাতাটো আপুনি কাটি দিব পাৰে এটো আপুনি কাটি দিব পাৰে নিচৰ পৰা আপুনি এক্সট্ৰা পাতাটো এনেকে কাটি দিলে কি হ'ব পাতাটো কমতি হ'ব তাতে খানা কমতি লাগিব আৰু সিড খান বি বেছি ভাল পৰা ওলাব তো আমাৰ হিচাপতে আমি আপুনি যদি এনেকে টমেটোটো লগাই লয় ঘৰতে আপুনি একটা গাছতে মিনিমাম 5 কেজি টু 10 কেজি নিচিনা প্ৰডাকশন আহিব পাৰে নহলে বি কমতি হলে বি কোনো কথা নাই গছ 2-4টা বেছি লগালে বি একো দিগদাৰি নাই পানী ওয়াটাৰ লগিং কেতিয়াবা হ'বলৈ নিদিব আৰু টাইম টু টাইম আপুনি পানী হালি থাকিব এতিয়া ফাৰ্টিলাইজাৰ ভিতৰত আপুনি বেলেগ কৰিবলৈ কাম নাই মাটিটো কেতিয়াবা খালি সফট কৰি দিব কেতিয়াবা মাটিটো বেছি হাৰ্ড হলে না আপুনি একটা খুৰপি একটা লৈ কিনে এনেকে মাটিটো সফট কৰি দিব মাটি সফট কৰিলে আৰু একো দিগদাৰি নাই সফট কৰি কিনে অলপমান আপুনি ভাৰ্মি কম্পোজ দিব পাৰে মুৰ্গী গোবৰ বি দিব পাৰে পাত পাছা লগা পাতা কম্পোজ মেনিউৰ বি আপুনি হালিব পাৰে আৰু কাউ ডাং বি হালিব পাৰে কোনো দিগদাৰি নাই ৰেগুলাৰ হালিবলৈ কাম নাই অলপ অলপ দি কিনে 2-1 দিন ভিতৰতে পানী যেতিয়া ড্ৰাই সিজন যাইলে উইন্টাৰতে স্পেশালি উইন্টাৰতে বেছি ড্ৰাই সিজন যাইলে টাইম টু টাইম পালি দিলে আপুনি প্ৰডাকশনটো পাব এইটো পৰা আমি কৈছে যে আপুনি ঘৰ লগা সাইডতে লগাব বেলেগ সবজি লাই পাতা সুকা যিকোনো এনি কাইন্ড অফ ভেজিটেবল আপুনি লগাব পাৰে মূলা বি লগাব পাৰে কেৰট খান বি লগাব পাৰে
আপুনি বেলেগ কবি বি লগাব পাৰে কিন্তু টমেটো কাৰণে বেছি কনভিনিয়েণ্ট আছে কাৰণ পানী নিগিৰিলে টমেটো বেমাৰটো নহয় কিন্তু পানী গিৰিলে টমেটো লগা বেমাৰটো হ'ব তো এইটোৰ পৰা আমি ভাবিছে আপুনি এনেকৈ আপুনি চব্জি কৰিব আপুনি খান বি খুচি থাকিব আমাৰ পৰা বি খুচি পাব প্লান্টছ খান লাগিলে আমাৰ লগত আপুনি শ্বেয়াৰ কৰিব আৰু টাইম টু টাইম ছিজন টু ছিজন ইয়াৰ প্লান্টছ খানৰ ভেৰাইটিটো চেঞ্জ হৈ থাকে এতিয়া আমি নেক্সট যিটো ভেৰাইটি লগাব এইটো অনুপ ভেৰাইটি লগাব তাৰ চাইজ বি ডাঙৰ আৰু কোৱালিটি বি ভাল কিন্তু এইটো উইণ্টাৰতে হৈ থাকে আৰু গৰম টাইমতে বি এনেকুৱা চিডলিং থাকিব পাৰে আমি টাইম টু টাইম আপোনাৰ লগতে কণ্টেক্ট কৰিলে আমাৰ লগতে কণ্টেক্ট কৰিলে আমি খান বি পঠাই দিব পাৰে চিডলিং লাগিলে আপুনি ক'ব বেছি দাম বি নহয় সৰু ফিংগাৰ পটে আমি 5 रुपीज পৰা বিক্ৰী কৰে আৰু ডাঙৰটোতো যিটো লম্বাটো পলিপেকতে থাকাটো আমি 10 रुपीज পৰা বিক্ৰী কৰে তো ডেফিনেটলি দাম বি বেছি নহয় আমাৰ ঘৰতে এনেকৈ লগাই আমি ভাবিছে যে আপুনি এনেকুৱা ভেজিটেবলটো কৰিব আপোনাৰ নিজৰ পৰা হেল্থ বি ভাল থাকিব আমাৰ বি মনটো খুচি থাকিব সো আমি আজি এটাই খতম কৰিব তো কিবা যদি আপোনাৰ কোৱাৰিজ থাকে ডেফিনেটলি আমাক আপুনি ফোন পৰা এনকোৱাৰি কৰিলে আমি ডেফিনেটলি আপোনাৰ ৰিপ্লাইটো দিব আৰু আপুনি যদি চেনেলটো আমাৰ সাবস্ক্ৰাইব কৰে এনেকুৱা আমি ভিডিঅ' আমি হালি থাকিলে আপুনি টাইম টু টাইম চাব পাৰিব সো থ্যাংক ইউ ভেৰি মাচ ফৰ টুডে